কৃত্রিম বানৰ কবলত গুৱাহাটী মহানগৰ আৰু গুৱাহাটী মহানগৰৰ বহু বাটপথ এতিয়া পানীত ডুব গৈ আছে আৰু মই যি স্থানত আছোঁ এয়া হৈছে দিশপুৰৰ পৰা নিচেই কাষত থকা সৰুমতৰীয়া অঞ্চলত পূব সৰুমতৰীয়া আৰু পূব সৰুমতৰীয়াৰ ৰূপনগৰৰ যিটো পথ এই পথটো মই দেখুৱাইছোঁ কেইবাটাও দিন ধৰি প্ৰায় এসপ্তাহতকৈ অধিক সময় এই পথটো এইদৰে পানী আবদ্ধ হৈ আছে পানী যোৱাৰ ৰাস্তা নথকাৰ বাবেই এই অঞ্চলৰ ৰাইজে জীয়াতু ভুগিবলগীয়া হৈছে কেৱল ৰূপকৰ পথ নহয় তাৰ যিটো মূল পথ সেই মূল পথটো একেই অৱস্থাত ড্ৰেইন নিৰ্মাণ হৈ আছে কামসমূহ আধা হৈ আছে পানী ওলাই যোৱাৰ কোনো ৰাস্তা নাই সেইবাবেই বহু দূৰ ধৰি ইয়াতে কিলোমিটাৰ পিছত কিলোমিটাৰ ৰাস্তাত পানী আবদ্ধ হৈ আছে যান জঁট ব্যাহত হৈ পৰিছে কেৱল ৰাস্তাতে পানী নহয় ইয়াৰ যিসকল বাসিন্দা তেওঁলোকৰ ঘৰৰ ভিতৰতো পানী সোমোৱাৰ পৰিলক্ষিত হৈছে মই ৰূপকোঁৱৰ পথটো দেখুৱালোঁ এই মুহূৰ্তত এটা ঘৰ কিধৰণে পানীত ডুব গৈছে সেই দৃশ্যটো মই এই মুহূৰ্তত কেমেৰাত আবদ্ধ কৰিব খুজিছোঁ মই ৰূপকোঁৱৰ পথটো দেখুৱালোঁ তাৰপিছত এই পথটো দেখুৱালোঁ যিটো মূল পথ ইয়াৰ সৰুমতীয়া অঞ্চলৰ বহু পথৰ এক সংযোগী এটা পথ আৰু তাৰ কাষতে আন এটা উপপথ আছে সেই পথটো মই এই মুহূৰ্তত দেখুৱাব খুজিছোঁ প্ৰতিটো পথ উপপথ এতিয়া পানীৰ কব তলত বুৰ গৈছে কিন্তু লক্ষণীয়ভাৱে এই মুহূৰ্তত এই স্থানত আহি উপস্থিত হৈছে জিএমডিৰ অধ্যক্ষ নাৰায়ণ ডেকা আৰু তেখেতৰ মন্তব্য মই পোনপটীয়াকৈ ল'বলৈ চেষ্টা কৰিম আৰু ইয়াৰ যিসকল স্থানীয় লোক তেওঁলোকে তেখেতক অভিযোগ পত্ৰ দাখিল কৰিছে যে তেওঁলোকে এই পৰিস্থিতিৰ পৰা তেওঁক উদ্ধাৰ কৰিব লাগে আৰু তেওঁ এই মুহূৰ্তত আহি উপস্থিত হৈছে দাদা গুৱাহাটীৰ বহু অঞ্চল পানীত দূৰ গৈ আছে এইটো এটা অত্যন্ত এটা উল্লেখনীয় অঞ্চল ৰাইজৰ দুৰ্ভোগ ভুগিছে কিহৰ বাবে এইটো হৈছে ইয়াৰ ব্যৱস্থা কি কৰিছে আপোনালোকে নাই নাই ব্যৱস্থাটো আমি কৰি আছোঁ এতিয়াও আমি যোৱা 15 দিন আগৰ পৰা আমি লাগি আছোঁ ইফালে ইয়াৰ পৰা আমাৰ শিলচাকলৈকে ড্ৰেইন এটা কাটি পানীটো শিলচাকলৈ বোৱাই নিয়াৰ এটা আমি ব্যৱস্থা হাতত লৈছোঁ ইতিমধ্যে কাম আৰম্ভ হৈছে আৰু কাম চলিও আছে এতিয়া পানী যোৱা আৰম্ভ হৈছে আৰু এই গোটেই কথাবিলাক গুৱাহাটীৰ মানে লাষ্ট 15-20 ইয়াৰ্ছত যিধৰণে গুৱাহাটী ডেভেলপ হ'ল ডেভেলপ হোৱাৰ লগে লগে আমাৰ হয়তো নলা নৰ্দমাবিলাকো চাফিচিয়েণ্ট নহয় আৰু আমাৰ গুৱাহাটীৰ অলপ টপ'গ্ৰাফিকেল অকণমান যিটো হেৰি আছে সেইটো অলপ প্ৰব্লেম আছে মানে আমি ড্ৰেইনৰ গ্ৰেডিয়েণ্টবিলাক সম্পূৰ্ণকৈ নাপাওঁ যিকাৰণতে নহওক আৰু জলাশয়বিলাকো লাহে লাহে মানে বন্ধ হৈ গৈ আছে গুৱাহাটীখনক এতিয়া পানী ধৰি ৰাখিব পৰা নেচাৰেল কোনো হেৰি ৰিজাৰ্ভাৰ প্ৰায় নাইকিয়াৰ নিচিনা হৈ গৈছে দাদা তাৰ মাজত সমাধানটো কেনেকৈ ওলাব নহয় সমাধানটো কথাটো এনেকুৱা গুৱাহাটীত দুটা প্ৰব্লেম আছে এটা হ'ল গুৱাহাটীত বৰষুণ দিলে গুৱাহাটীৰ নিজৰ এটা পানী বৰষুণৰ পানী জমা হয় আৰু মেঘালয়ৰ পৰা বহুতখিনি পানী আহে আৰু মেঘালয়ৰ পানীটো আমি দীপৰ বিললৈকে ডাইভাৰ্ট কৰাৰ এটা আমি ব্যৱস্থা হাতত লৈছোঁ কিছু হৈছে আৰু কিছু বাকী আছে আৰু হয়তো কিছুদিন পিছত মেঘালয়ৰ পানীটো সম্পূৰ্ণৰূপে দীপৰ বিললৈকে যদি আমি ডাইভাৰ্ট কৰিব পাৰোঁ তেতিয়াহ'লে গুৱাহাটীত অকণমান মেঘালয়ৰ পানীৰ প্ৰেচাৰটো কমিব তেতিয়া হয়তো গুৱাহাটীৰ এই বানপানীৰ লগত আমি অকণমান হেৰি কৰা আমাৰ কাৰণে সুবিধাজনক হ'ব আন কিছু অভিযোগ উত্থাপন হয় যে আপোনালোকে সময়ত কাম নকৰে বাৰিষা অহাৰ লগে লগে কামো আৰম্ভ কৰে ৰাইজ পানীও ডুব গৈ থাকে এই ধৰণৰ সময় কামৰ কিছু ডিলে হয় নেকি আপোনালোকে নাই নাই কাম চাওক কামটোতো এনেকুৱা নহয় অলপ চলপ কাম এতিয়া গুৱাহাটীৰ বানপানীৰ কামখিনি এটা বৃহৎ কাম এই কামখিনি 2-4 মাহতে শেষ কৰা কাম নহয় কাম এটা আৰম্ভ হ'লে মিনিমাম দায়িত্বটো যথেষ্ট সময় পাইছে অকল 2-4 মাহে পোৱা নাই নহয় মই কথাখিনি কৈছোঁ 2-4 মাহত কাম এটা শেষ নহয় কাম এটা যেতিয়া ড্ৰেইনৰ কাম এটা কৰিব লগা হয় বহুত চেলেঞ্জ থাকে তাতে লাইটৰ খুঁটা উঠোৱাৰ পৰা আদি কৰি মানুহৰ ঘৰ চৰ বহুত চেলেঞ্জ থাকে গতিকে এই গোটেইবোৰ কাম কণ্ট্ৰেক্টৰে কৰোঁতে আমাৰ অসমত 4-5 মাহমানহে ৱৰ্কিং ছিজন পায় গতিকে এটা দীঘল ড্ৰেইন এটা কৰিবৰ কাৰণে তেওঁলোকৰ হয়তো এটা ড্ৰাই ছিজনত মানে তেওঁলোকে শেষ কৰিব নোৱাৰে গতিকে আনলি মেলি এটা কাম এটা বাৰিষা মাজত পাৰ হৈ যায় তেনেকুৱা কিছু মানে কাৰিকৰী বিজুতিও আছে কিন্তু তথাপিতো মুখ্যমন্ত্ৰী মহোদয়ে মানে কঠোৰ নিৰ্দেশ দিছে আমাৰ বিভাগীয় মন্ত্ৰী অশোক সিংঘল ডাঙৰ এইটো তদাৰক কৰি আছে আমি গোটেইকেইটা ডিপাৰ্টমেণ্ট মিলি কাম কৰি আছোঁ যি অঞ্চললৈ আহিছে এইসকলে যে কেতিয়া পৰিত্ৰাণ পাব পানী এই পানীখিনি ক'ত নাই এই পানীখিনি আমি শিলচাকলৈকে নিয়াৰ আমি চেষ্টা কৰি আছোঁ আৰু আশা কৰিছোঁ আমাৰ 10-15 দিনৰ ভিতৰত এই সমস্যাটো সমাধান হ'ব প্ৰশ্ন শিলহাকু বিল উচ্ছেদ কৰা হ'ল তাৰ ফলাফলটো কেনেকুৱা অলপ পাইছেনে নাই পোৱা গুৱাহাটী কিভাবে শিলহাকু বিলে বহুত ফলাফল পাইছে কিন্তু শিলহাকু বিল উচ্ছেদ কৰিলেতো নহ'ব শিলহাকু বিলৰ পৰা আমি প্ৰায় 60 লাখ চিএম মাটি কটাৰ এটা প্ৰক্ৰিয়া হাতত লৈছোঁ আৰু 60 লাখ চিএম আমি 20% মাটিহে কাটিব পাৰিছোঁ 60 লাখ চিএম মাটি কাটি ইয়াৰ পৰা আঁতৰাই লৈ যোৱাটো ডাঙৰ প্ৰত্যাহ্বান গতিকে আমি অহা খৰালি ছিজনটোত শিলচাকৰ বিলৰ এক্সকাভেশ্যন পাৰ্টটো আমি কমপ্লিট কৰাৰ সিদ্ধান্ত লৈছোঁ আৰু এক্সকাভেশ্যন আমি 60 লাখ চিএম যদি মাটি কাটোঁ 60 লাখ চিএম পানী তাতে ধৰি ৰাখিব পৰা কেপাচিটি আমাৰ হ'ব আৰু তেতিয়া হয়তো আমি বহুতখিনি আকৌ সকাহ বানপানীৰ পৰা পাম আন এজন স্থানীয় লোক আছে দাদা কিমান দিনৰ পৰা সমস্যাত ভুগি আছে এই সমস্যাটো আমাৰ আজি 2 বছৰৰ পৰা চলি আছে ইয়াতে আৰু প্ৰব্লেমটো কি আগতে 2 বছৰৰ পৰা আমাৰ
ইমানখিনি প্ৰব্লেম আছিলে কাৰণ আমাৰ নেচাৰেল ড্ৰেইন আছিলে, অইল পাইপলাইনটো আছে, অইল পাইপলাইনটোতে ওলাই গৈ আছিলে পানীটো। আজি নাৰায়ণ ডেকা দাদাই যিটো কৈছে একজেক্টলি তেওঁলোকে আহি আছে, কৰিও আছে, নকওঁ যে তেওঁলোকে কৰা নাই, তেওঁলোকে ডেফিনেটলি কৰি আছে। তেওঁ ৰাতিপুৱা আহে, গধূলি আহে, চাই আছে গোটেইখিনি বস্তুখিনি। বাট যিটো মানে তেওঁলোকে যিটো হেৰি লৈছে গল্প মানে যিটো প্লেনিং কৰিছে সেই ব্যৱস্থাটো কিন্তু এতিয়ালৈকে আমি পানী শুকাই শুকাই আকৌ পানীটো আহি যায়, কিন্তু মানে পাম্পে পানী যদি আমি সিঁচি দিয়ে, সিঁচি দিয়া পিছত পানীটো নাইকিয়া হৈ যায়, আকৌ আপোনাৰ দুঘণ্টামানৰ পিছত পানীটো আকৌ আহি যায়। মেইন আমাৰ চ'ৰ্চ হ'ল আমি এইফালে যদি অইল পাইপলাইনটো পূৰা ক্লিয়াৰ কৰে, আৰু অইলক সেইটো যে অইলটোতো আণ্ডাৰ দি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আণ্ডাৰটেকিং হয়, তো অইলক যদি গভৰ্ণমেণ্টে যদি কয় তেতিয়া ডেফিনেটলি অইলে চাফা কৰিব দিব, এইখিনি চাফা কৰি দিলে মেইন প্ৰব্লেম আমাৰ অইলৰ কাৰণে হৈছে। অইলৰ যদি আমাৰ এই চ'ৰ্চটো যদি উলিয়াই দিয়ে পানী চ'ৰ্চটো, তেতিয়াহ'লে আমাৰ প্ৰব্লেম হয়। নমস্কাৰ, আচলতে হৈছে ঘটনাটো হৈছে আমাৰ তেখেতে আমাৰ ডেকা ছাৰে যি কথা ক'লে যে সময় নাপায়, আচলতে সেইটো ইমান সত্যও নহয়। মানে অক্টোবৰৰ পৰা অসমত দেখা গৈছে আমি অক্টোবৰৰ পৰা মাৰ্চলৈকে প্ৰায় ড্ৰাই ছিজন, এতিয়া বৰষুণ খুবেই কম। সেইখিনি সময়ত তেওঁলোকে কাম কৰিলে আচলতে এই প্ৰব্লেমটো নহ'লহেঁতেন। এতিয়া তেওঁ যথেষ্ট কাম কৰিছে, তেওঁলোকে দিনে ৰাতি আহি আছে, প্ৰত্যেক দিনে ইয়াত আহে, ৰাতিপুৱা গধূলি আহি পেলাই কাম চাই আছে, কাম কৰি আছে। কিন্তু এইটো আমি ফল এইকাৰণে পোৱা নাই যে আমাৰ ইয়াৰ পানীৰ যিটো চ'ৰ্চ সেই চ'ৰ্চটো বন্ধ হোৱা নাই। পানী এটা কোনোবা এটা চ'ৰ্চৰ পানী ইয়াত আহি জমা হৈ আছে, সিঁচি দিলে পানীটো যায় কিন্তু আকৌ পানীটো আহে, গতিকে সেই চ'ৰ্চটো তেওঁলোকে লগাই পেলাই উলিয়াই পেলাই সেই চ'ৰ্চটো বন্ধ কৰিব লাগিব। দ্বিতীয়তে আমাৰ এওঁ কৈছে যেনেকৈ অইলৰ পাইপটো, অইলৰ যিটো হেৰি মানে অইলৰ ওপৰত যিটো জমা হৈ আছে গেদ, সেই গেদটো যেতিয়ালৈকে শেষ কৰি নি উঠাই নিদিয়ে তেতিয়া পানীৰ সমস্যা সেইটো নকমে। এতিয়া ইয়াৰ পৰা শিলখা ক'লে তেওঁ আমাৰ ছাৰে ক'লে যে শিলখা ক'লে পানীখিনি নিছে, কিন্তু সেই পানী ইমান বেছি ফলপ্ৰসূ নহ'ব যেন লাগিছে। কাৰণ আমাৰ ইয়াৰ ক'লে যে আমাৰ নেচাৰেল চ'ৰ্চ আছিলে অইলৰ ইফালেদি পানী গৈছিলে, আকৌ অইলে কি কৰিছে যোৱা চাৰি বছৰমান ধৰি সিহঁতে এইটো চাফা কৰা নাই। আগতে চাফা কৰিছিলে, চাফা কৰি পেলাই কি হৈছে পানী বাৰিষা খৰালি চাফা কৰি দিয়ে, বাৰিষা পানী এইফালে ওলাই গুচি যায়। এতিয়া যোৱা চাৰি বছৰ ধৰি তেওঁলোকে চাফা কৰা নাই। আমি কৈছোঁ তেওঁলোকক অলপতে আমি অইলৰ এখন মিটিঙো কৰিছিলোঁ, তেওঁলোকে কৰিম বুলি কৈছিলে কিন্তু দুটামান লেবাৰ পঠিয়ালে, লেবাৰটোৱে অলপমান কোদালে কাম কৰিলে তাৰপিছত গুচি গ'ল। আৰু পানী বস্তুবিলাক উঠাই পেলাই আকৌ ছাইডত থৈছে, সেইবিলাক আকৌ বৰষুণ হ'লে আকৌ তাতে পৰে, পৰি আকৌ ড্ৰেইনটো আগৰ নিচিনা হৈ যায়। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এয়াই হৈছে গুৱাহাটী মহানগৰৰ পৰিৱেশ, আৰু এতিয়া প্ৰতিটো পথ উপপথ এতিয়া পানীৰে উপচি পৰিছে, আৰু এয়াই হৈছে গুৱাহাটী মহানগৰবাসীৰ যন্ত্ৰণা। আৰু কাম কৰি আছে এতিয়া অভিযোগ প্ৰতিভিযোগৰ মাজত গুৱাহাটীবাসীয়ে বানত এতিয়া কপকপাই থাকিবলগীয়া হৈছে, ব্যাহত হৈ পৰিছে যাতায়াত, আৰু এই অঞ্চলৰ লোকসকলৰ সেই একে অৱস্থা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।